Hello guys, welcome to my YouTube channel JJR Boy. Aku tidak boleh azir video itu aramba kuri. Let's go. Hello guys, moy aji baksa sorai mare police thanar ahilu aru ahilu forestor ya training hoi ase interview lora swali hokulore moy yake sabale ailu apnalko sai thakok aji line pati ase swali bilake gote apnalko sabo pare gote manula line pati ase আজি আৰু বহুত ক্যান্ডিডেট হৈছে বহুত লাইন হৈছে সোৱালি বিলাকৰ আজি লৰা বিলাকৰ নাই খালি সোৱালি বিলাকৰ ৰানিং হৈ আছে আৰু লাষ্ট ডেট কিতিয়া মন আজনো সোৱালি বিলাকৰ আৰু লৰা বিলাকৰ কিতিয়া হ'ব মন আজনো ভালকৈ আৰু বহুত ক্যান্ডিডেট আহিছে আজি সোৱালি বিলাকৰ আৰু মোটামুটি 6টা বজাৰ পৰা ভৰ্তি হৈ আছে আৰু 6টা বজাৰ পৰা লাইন হৈ ইতিয়া 8টা পাৰ হৈ গ'ল আজি বহুত ক্যান্ডিডেট হৈছে আৰু ভিতৰত ৰানিং কৰাই আছে আৰু এটা গ্রুপত 20 জন কই লৈ গৈ আছে কোনটোবা গ্রুপত 30 জন 40 জন কই ৰানি কৰাব দি আছে বলে সোৱালি বিলাকৰ আমি বৰ্তমান দেখা নাই আৰু এতিয়া অকমান ছাবলে যাম অলপ সাইডৰ ফালে দেখা পায় বলে ৰানি কৰা তাকে এতিয়া অকমান ছাবলে যাম আৰু আপোনালোক সাইডে কওক কিমান টাইমত কিমান ৰানি কৰে আপোনালোকে সাইডে কওক আৰু ৰানি হেক হোৱাৰ পিছত লং জাম্প আৰু তাৰ পিছত মেডিকেল আপোনালোকে সাইডে কওক গোটাই দেখাব নোৱাৰিম তিও মানে যিখিনি পাৰো আপোনালোকক মানে দেখাই আছো ৰানিং কৰা আপোনালোকে চাই থাকিলে হ'ল সকলোৱে ভিডিঅ'টো মোটামুটি লাইনটো 300 মিটাৰমান দূৰ হ'ব চাগে বহুত লম্বা লাইন হৈ গৈছে আৰু বহুত কেণ্ডিডেট আহিছে না তাৰ কাৰণে 300 মিটাৰমান লম্বা হ'ব চাগে 300 মিটাৰ হ'বই আৰু বহুত বিজনকে লৈ গৈ আছে আৰু তাৰ পৰা ৰানিং কৰাই আছে গেটখন এইখনে হৈছে ইয়াৰ পৰা বিজন বিজন লৈ গৈ আছে গেটৰ পৰাই আপোনালোকে পুলিচজন জন নেকি থিয়া দি আছে আৰু আগত গ'ল বিজন চাগে তাৰ কাৰণে এতিয়া লৈ যোৱা নাই আৰু লৈ যাব আৰু আৰু বহুত গাৰ্জেনো আহিছে গোটেই মেলাৰ নিচিনা হৈ গৈছে গাৰ্জেনবিলাকো বহুত ফূৰ্তি আৰু এইখনে হৈছে গেটখন আপোনালোকক দেখাইছোঁ ভালকৈ আৰু ইয়াৰ 20 জন অলৰেডি গ'ল আৰু এতিয়া 20 জন নেব পিছ টাইম নাই আৰু এতিয়া অকণমান আমি ৰাস্তাৰ ফালে অকণমান দেখা পাই ৰানিং কৰাবিলাক আপোনালোকে যিবিলাক নেকি দেখা পাই আছে ৰাস্তাৰ ফালৰ পৰা আপোনালোকক দেখাই আছোঁ ইমান ভালকৈ দেখা নাপায় আৰু ওচৰতো যাব নোৱাৰে যাবলৈ নিদিয়ে আৰু আপোনালোকক যি পাৰোঁ ইয়াৰ পৰাই দেখাই আছোঁ অকণমান আপোনালোকক জুম কৰি দেখাই আছোঁ এতিয়া আপোনালোকে চাই কওক ভিডিঅ'টো এইখনে হৈছে চৰাইমাৰীৰ গ্ৰাউণ্ড ৰানিং কৰাৰ আৰু জীৱনীকে ছাইডৰ ফালৰ পৰা খোজকাঢ়ি গৈ আছে সেইবোৰ ৰানিঙত ফেল কৰিছে আৰু এটা গ্ৰুপত 30 জন 40 জনকৈ ৰানিং কৰিব দিছে আৰু তাৰ ভিতৰত ক'ৰবাত 3জন 4জন 5জন 4জনকৈ ৰানিং পাছ কৰিছে ইমানো পাছ কৰিব পৰা নাই কেণ্ডিডেটবিলাকে আৰু 8 পাক ৰানিং কৰিব লাগিব 8 মিনিটত গ্ৰাউণ্ডটো কৰি দিছে আৰু গ্ৰাউণ্ডখন ডাঙৰে আছে কিন্তু ৰানিং কৰা জেগাটো সৰু কৰি দিছে আৰু এইখিনিয়ে দেখাব পাৰিছোঁ আৰু ইয়াত কৈ দেখাব নোৱাৰিম আৰু ইমান ভালকৈ দেখা নাপায় দূৰৰ পৰা লিডিছৰ ৰানিং কৰিব চাৱা আহি মেলি এখন বস্তু দেখা পালোঁ বস্তুটো হ'ল কি মৌবাহা আপোনালোকক দেখাই আছোঁ মৌবাহাখন আমাৰ ওচৰতে আছে মৌবাহাখন আপোনালোকক দেখাই আছোঁ অকণমান এইখনেই হৈছে মৌবাহা ইয়াতে ধুনীয়া ছায়া জেগাত বহি আছোঁ গছৰ তলত আৰু এইফালে লেডিজবিলাকৰ ৰানিং কৰা চাই আছোঁ আৰু আমাৰ ওচৰতে বন্ধুবিলাক আছে ইয়াতে ডিউটি দি আছে সিহঁতে বৰলৰ বাহা আমাক ডিউটি দি আছে ইহঁতে আৰু আমি চাই আছোঁ লেডিজবিলাকৰ ৰানিং কৰা উপায় নাই মনে মনে চাব লগা হৈ আছে লেডিজবিলাকৰ হেল্ল' গাইজ আপোনালোকক এইখিনিয়ে দেখাব পাৰিলোঁ আৰু ইয়াতকৈ ভালকৈ দেখাব নোৱাৰিলোঁ আৰু বহুত পুলিচবিলাকে ভালকৈ চাবই নিদিয়ে পূৰা খিদিয়ে থাকে আমি ৰাস্তাৰ ফালৰ পৰা অকণমান আপোনালোকক দেখাই দিলোঁ আৰু যিখিনি আছিল আৰু তাতকৈ ভালকৈ বেছি দেখাব নোৱাৰিলোঁ আৰু মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু প্লিজ চাৰা নাপাৰিব কাকো টকা বেলেগ বন্ধু টিপিবলৈ নাপাৰিব
আৰু নেক্সট ব্লকত লগ পাই আছো আপোনালোকৰ মাজত, তেতিয়াহ'লে বাই বাই।